গুড মৰ্নিং ছাত্ৰ ছাত্ৰীসকল আজি আমি পঢ়িম স্বৰবৰ্ণ ঠিক আছে আহা আমি তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ অ আ হৰ্ষই দীৰ্ঘই হৰ্ষু দীৰ্ঘ ৰি এ ঐ আকৌ এবাৰ মোৰ লগে লগে পঢ়ি যাবা ঠিক আছে অ আ হৰ্ষই দীৰ্ঘই হৰ্ষ দীৰ্ঘ ৰি এ ঐ ছাত্ৰ ছাত্ৰীসকল তোমালোকে ভিডিঅ'টো চাবা আৰু পঢ়িবা আৰু তোমালোকৰ বাবে বনোৱা ভিডিঅ'সমূহ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থবা আজিলৈ মানে বাই বাই